আহিছো ওয়েদার আপডেট আটাইতকৈ ভয়ংকৰ খবৰটো যিকোনো মুহূৰ্তত মোচাৰ প্ৰয়োগ কৰিব পাৰে উত্তৰ পূৰ্বাঞ্চলত আৰু অসমত 48 ঘণ্টাৰ ভিতৰতে মোচা আহিব বুলি জানিব পৰা গৈছে আৰু মোচা ঘণ্টাত 200 কিলোমিটাৰ গতিবেগত আহিছে মোচাই উত্তৰ পূৰ্বাঞ্চলত ধ্বংসলীলা চলাব 48 ঘণ্টাৰ ভিতৰতে মোচাৰ প্ৰৱেশ হ'ব কৰ পৰা আৰম্ভ হৈছে এই ঘূৰ্ণীবতাহ মোচা আমি লৈ আহিছো আপডেট আহি আছে ঘূৰ্ণীবতাহ মোচা আৰু এই মোচা সাইক্লোনক লৈ এই ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই এতিয়া সতৰ্কবাণী জাৰি কৰিছে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ বাবে ভাৰতৰ বাবে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী দিছে যে যিকোনো মুহূৰ্তত মোচাৰ প্ৰৱেশ হ'ব বিশেষকৈ উত্তৰ পূৰ্বাঞ্চলৰ বাবে দিছে সতৰ্কবাণী 48 ঘণ্টাৰ ভিতৰতে ৰুদ্ৰ ৰূপ ধাৰণ কৰিব বুলি সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই ছয়মেট বংগত আৰু দক্ষিণ পূব সাগৰীয় উপকূলত এই ঘূৰ্ণীবতাহৰ উৎপত্তি হ'ব বুলি উল্লেখ কৰিছে আৰু এই ঘূৰ্ণীবতাহ ইতিমধ্যে ফৰ্ম হৈছে বিভিন্ন ঠাইত ঘণ্টাত 200 কিলোমিটাৰ গতিবেগত আহি আছে মে মাহৰ প্ৰথম ভাগত ঘূৰ্ণীবতাহ মোচাই ৰুদ্ৰ ৰূপ ধাৰণ কৰিব ভাৰতৰ বিভিন্ন প্ৰান্তত লগতে উত্তৰ পূৰ্বাঞ্চলত প্ৰৱেশ ঘটিব মোচা এই মোচাক লৈ সতৰ্কবাণী পন্থা অৱলম্বন কৰিছে ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কতা জাৰি কৰিছে উৰিষ্যাৰ মুখ্যমন্ত্ৰীয়ে উদ্ধাৰকাৰী বাহিনীক হস্ত হৈ থাকিবলৈ নিৰ্দেশ প্ৰদান কৰিছে যিকোনো মুহূৰ্তত মোচাই চলাব পাৰে ধ্বংসলীলা বাংলাদেশ আৰু ম্যানমাৰত অত্যাধিক প্ৰভাৱ পৰিব বুলি জানিব পৰা গৈছে এই ঘূৰ্ণীবতাহ মোচাৰ প্ৰত্যেক বৰ্ষৰ দৰে এই বৰ্ষতো মোচা আহি আছে পূৰ্বতে আমি দেখুৱাইছিলোঁ কিদৰে চাইক্লন ফনীয়ে তাণ্ডৱ চলাইছিল যোৱা বৰ্ষতো আহিছিল তুফান আৰু এইবাৰ আহি আছে মোচা আৰু এই মোচা এতিয়া ঘণ্টাত 200 কিলোমিটাৰ গতিবেগত আহিছে বুলি জানিব পৰা গৈছে বংগোপসাগৰত এই মোচাৰ উৎপত্তি হ'ব ভাৰতীয় উপকূলত মোচা প্ৰৱেশ কৰিব আৰু তাৰ পাছতেই উত্তৰ পূৰ্বাঞ্চলত মোচাৰ প্ৰৱেশ 48 ঘণ্টাৰ ভিতৰতে হ'ব বুলি জানিব পৰা গৈছে যিকোনো মুহূৰ্তত মোচা আহিব আৰু এই মোচাই ধ্বংসলীলা আৰম্ভ কৰিব প্ৰত্যেক বৰ্ষতে এই সময়খিনিতে বহাগৰ এই মাহতে দেখিবলৈ পোৱা যায় বিভিন্ন ধৰণৰ চাইক্লোনৰ উৎপত্তি হয় আৰু সেই চাইক্লনে তাণ্ডৱৰ আৰম্ভ কৰে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই মোচাক লৈ এতিয়া সতৰ্কতা জাৰি কৰিছে সমগ্ৰ ভাৰতবৰ্ষৰ বাবে সতৰ্কতা জাৰি কৰিছে বৰ্তমান বতৰ বিজ্ঞান কেন্দ্ৰই উৰিষ্যাৰ মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে উদ্ধাৰকাৰী বাহিনীক সষ্টম হৈ থাকিবলৈ নিৰ্দেশ প্ৰদান কৰিছে কাৰণ উৰিষ্যাত প্ৰত্যেক বৰ্ষতে ধ্বংসলীলা চলায় চাইক্লনসমূহে বাংলাদেশ আৰু ম্যানমাৰত অত্যাধিক প্ৰভাৱ এই ঘূৰ্ণীবতাহ মোচাৰ পৰিব বুলি জানিব পৰা গৈছে আৰু বাংলাদেশৰ দাঁতিতে যিহেতু আছে অসম আৰু অসমতো উত্তৰ পূৰ্বাঞ্চলতো মোচাই তাণ্ডৱ চলাব বুলি জানিব পৰা গৈছে আৰু এই ঘূৰ্ণীবতাহ মোচাক লৈ এতিয়া সতৰ্কতা জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই বতৰ বিজ্ঞান কেন্দ্ৰই কৈছে যে 48 ঘণ্টাৰ ভিতৰতে উত্তৰ পূৰ্বাঞ্চলত মোচাৰ প্ৰৱেশ ঘটিব পাৰে আৰু এই মোচা আহি আছে ঘণ্টাত 200 কিলোমিটাৰ গতিবেগত যিকোনো মুহূৰ্তত যিকোনো পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ সকলোকে সষ্টম হৈ থাকিবলৈ নিৰ্দেশনা জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই কৈছে যে ভয়ংকৰ এই মোচাক লৈ সকলোৱে যাতে সতৰ্কতা অৱলম্বন কৰে সকলো যাতে যিকোনো পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ সাজু হৈ থাকে তাৰ বাবে বৰ্তমান সতৰ্কবাণী জাৰি কৰিছে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই